নমস্কাৰ বন্ধুসকল, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2022 চনৰ জুলাই মাহৰ 17 তাৰিখ আৰু অসমীয়া আহাৰ মাহৰ 32 তাৰিখ। আজি ৰবিবাৰ, কৃষ্ণা চতুৰ্থী তিথি আৰু শতবিষা নক্ষত্ৰ। আজি জন্ম হ'লে জাতক জাতিকাৰ কুম্ভ ৰাশি, বৈশ্যবৰ্ণ আৰু দেৱাৰীগণ হ'ব, আৰু যদি আজি আইতা ঋতু হয় তেতিয়া দুৰ্ভগা যোগ হ'ব। খাদ্যত আজি মূলা আৰু বেল নিষিদ্ধ। প্ৰিয় বন্ধুসকল, আজি ৰবি আৰু বুধ গ্ৰহ ৰাশি সঞ্চাৰ হৈ কৰ্কট ৰাশিত অৱস্থান গ্ৰহণ কৰিব। ইয়াৰ ফলত ৰাশিসমূহৰ ভিতৰত আটাইতকৈ লাভৱান হ'ব কন্যা ৰাশি, তুলা ৰাশি আৰু কুম্ভ ৰাশি। ইয়াৰ বিপৰীতে কৰ্কট, সিংহ, বিচিক আৰু মকৰ আৰু মীন ৰাশিৰ শুভফল যথেষ্ট কমিব। বাকী ৰাশিসমূহে শুভাশুভ মধ্যম ফল লাভ কৰিব। এই বিষয়ে দৈনিক ৰাশিফলত আমি চমুকৈ বৰ্ণনা কৰিছোঁ। প্ৰতিকাৰৰ বাবে বিষ্ণু মন্দিৰ দৰ্শন কৰা প্ৰয়োজন। প্ৰিয় বন্ধুসকল, আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। ৰবি আৰু বুধ গ্ৰহৰ সঞ্চাৰৰ ফলত প্ৰায় এমাহ সময় পাৰিবাৰিক সুখ বাঢ়িব যদিও আপোনাৰ কৰ্মৰ বাবে শত্ৰুৰ দ্বাৰা যাতে আপুনি সমালোচিত নহয় তাৰ প্ৰতিও এই মাহ আপুনি লক্ষ্য ৰাখিব লাগিব। আজি দৈহিক দুৰ্বলতা থাকিলেও কৰ্মৰ পৰিৱেশত জ্যেষ্ঠজনৰ সহযোগিতা আপুনি লাভ কৰিব। শিক্ষাৰ্থীয়ে কোনো ক্ষেত্ৰত হোৱা সামান্য ব্যৰ্থতাত দুৰ্বল নহ'বলৈ যত্ন লওক, কিন্তু কোনো প্ৰতিযোগিতামূলক ক্ষেত্ৰত সচেষ্ট হ'লে আপুনি সুখ্যাতি অৰ্জন কৰিব পাৰিব। প্ৰেমত প্ৰিয় ব্যক্তিৰ সংগপ্ৰাপ্তি নহ'লেও গতিশীলতা অব্যাহত থাকিব। বিবাহ সংযোগীৰ বাবে আজি এটা আশাপূৰণৰ দিন হিচাপে বিবেচিত হ'ব। গৃহত ব্যয় বাঢ়িলেও ভূমি, বাহন আৰু বাসস্থানৰ সমস্যা সমাধান কৰি আপুনি সুখ অনুভৱ কৰিব পাৰিব। আজি ৰাজ অনুগ্ৰহ প্ৰাপ্তিৰ শুভ সংবাদ লাভ কৰিব। স্বাস্থ্যৰ বাবে আপোনাক যত্নৰ আৱশ্যক। আপোনাৰ আজি গোলপীয়া ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু কজলা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বৃষ ৰাশিলৈ। ৰবি আৰু বুধ গ্ৰহৰ সঞ্চাৰৰ ফলত প্ৰায় এমাহ সময় নিবনুৱাৰ কৰ্মলাভ, প্ৰেমত আত্মীয়ৰ সহযোগ আৰু কৰ্মক্ষেত্ৰত উচ্চ ব্যক্তিৰ অনুগ্ৰহ লাভ কৰিব। আনহাতে কোনো ব্যক্তিৰ লগত হোৱা বিবাদৰ ফলত শত্ৰু বৃদ্ধি নহ'বলৈ এই মাহটোত আপুনি সাৱধানতা ল'ব লাগিব। আজি বিভিন্ন ব্যক্তিগত সমস্যাৰ ফলত আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ আশংকা আছে। শিক্ষাত আপোনাৰ সফলতা অব্যাহত থাকিব, কিন্তু ঘনিষ্ঠ বন্ধুৰ লগত যিকোনো কাৰণতে বিবাদ আদি নহ'বলৈও আজি আপুনি যত্ন ল'ব লাগিব। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব, কিন্তু আপোনাৰ মনত সাময়িক বিচ্ছেদৰ সামান্য দুখো থাকিব। গৃহ পৰিৱেশত কোনো আত্মীয়ক আপুনি আজি আৰ্থিক আৰু দৈহিক সহযোগিতা দিব লগা হ'ব পাৰে। ভূমি, বাহন আদি সমস্যা সমাধান কৰিব পাৰিব। আজি দিনটো আপোনাৰ মধ্যম পৰ্যায়ৰ হ'ব। আপোনাৰ আজি পাতল ৰঙা ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মিথুন ৰাশিলৈ। আজি ৰবি আৰু বুধ গ্ৰহ আপোনাৰ দ্বিতীয় ভাৱলৈ সঞ্চাৰ হোৱাত প্ৰায় এমাহ সময় কৰ্মৰ পৰিৱেশত আপোনাৰ সন্মান বাঢ়িব। নিবনুৱা কৰ্ম আৰু ধন প্ৰাপ্তিত সুখ থাকিব। প্ৰেমত প্ৰিয়জনৰ পৰা বাঞ্ছিত স্থান লাভ কৰিব, কিন্তু কোনো ব্যক্তিৰ পৰা প্ৰবঞ্চিত নহ'বলৈ মাহটোত আপুনি সাৱধানতাও ল'ব লাগিব। আজি আপোনাৰ কৰ্মৰ বাবে জ্যেষ্ঠজনৰ পৰা আপুনি প্ৰশংসিত হ'ব। শিক্ষাৰ্থীয়ে সিদ্ধান্ত গ্ৰহণত অসমৰ্থতাৰ ফলত প্ৰতিভা বিকাশৰ বিশেষ সুযোগ যাতে নেহেৰায় তাৰ প্ৰতি সতৰ্কতা গ্ৰহণ কৰক। নিবনুৱাৰ ভ্ৰমণ কষ্টকৰ হ'লেও সফলতাৰ আশা থাকিব। প্ৰেমত আপোনাৰ সন্মান আৰু স্থান অক্ষত থকাৰ পাছতো প্ৰিয়জনৰ আচৰণত আপোনাৰ মনত অহেতুক দুশ্চিন্তা উদয় হ'ব পাৰে। গৃহ পৰিৱেশত বিশেষ সামগ্ৰী ক্ৰয় কৰি গৃহ সুখ বঢ়োৱাৰ লগতে আৰ্থিকভাৱেও আপুনি লাভৱান হ'ব। আত্মীয় ধৰ্মীয় কৰ্মত অংশগ্ৰহণৰ যোগো আছে। আজি আপোনাৰ ব্যয় বাঢ়িব। আপোনাৰ আজি ক'লা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কৰ্কট ৰাশিলৈ। আজি ৰবি আৰু বুধ গ্ৰহ আপোনাৰ ৰাশিত সঞ্চাৰ হোৱাৰ ফলত প্ৰায় এমাহ সময়
আত্মীয় স্বাস্থ্যৰ প্ৰতি আপোনাৰ চিন্তা বৃদ্ধিৰ লগতে কোনো অবাঞ্ছিত কাৰণত আপুনি ৰাজদ্ৰোহত নপৰিবলৈ যত্ন ল'ব লাগিব। শিক্ষাৰ্থীয়ে নিজৰ প্ৰচেষ্টা বঢ়াব লাগিব। প্ৰেমত বিতৰ্ক আদি নহ'বলৈ যত্ন ল'ব লাগিব। আজি কৰ্মত আপোনাৰ সফলতা থাকিব, শুভ সংবাদ লাভতো আপোনাৰ সন্তুষ্টি থাকিব। শিক্ষাৰ্থীয়ে সফলতাৰ পথত স্বাস্থ্য যাতে বাধা হিচাপে থিয় নহয় তাৰ বাবে যত্ন লওক। নিবনুৱাৰ আজি ভ্ৰমণৰ যুগ। প্ৰেমৰ পৰিৱেশ গতানুগতিক, আত্মীয় চাপ বৃদ্ধিও আজি আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে। গৃহ পৰিৱেশত ব্যয় বাঢ়িলেও সম্পত্তি আৰু বাসস্থানৰ সমস্যা সমাধান কৰিব পাৰিব। আপোনাৰ কোনো কৰ্মৰ বাবে আজি আপুনি শত্ৰুৰ দ্বাৰা সমালোচিত নহ'বলৈও লক্ষ্য ৰখা আৱশ্যক। আপোনাৰ আজি সেউজীয়া ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু গোলাপী ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ সিংহ ৰাশিলৈ। আজি ৰবি আৰু বুধ গ্ৰহ আপোনাৰ দ্বাদশ ভাৱত সঞ্চাৰিত হোৱাত প্ৰায় এমাহ সময়লৈকে আপুনি নিজৰ স্বাস্থ্যৰ প্ৰতি যত্ন লোৱাৰ লগতে কোনো আপোনজনৰ স্বাস্থ্যৰ প্ৰতিও যত্ন ল'ব লাগিব। শিক্ষাৰ্থীয়ে নিজৰ প্ৰচেষ্টা বঢ়াব লাগিব। নিবনুৱাই ৰাজদোষৰ কবলত নপৰিবলৈ, আকস্মিকভাৱে যাতে ৰাজদোষৰ কবলত নপৰে তাৰ প্ৰতি যত্ন ল'ব লাগিব। প্ৰেমত দুশ্চিন্তা নাবাঢ়িবলৈও আপোনাক যত্নৰ প্ৰয়োজন হ'ব। আজি আপোনাৰ ভ্ৰমণৰ যুগ। শিক্ষাৰ পৰিৱেশ গতানুগতিক, বন্ধুৰ সংগত আপোনাৰ কোনো কৰ্মই যাতে আপোনাৰ সুনাম নষ্ট নকৰে তাৰ প্ৰতি আপুনি লক্ষ্য ৰখা আৱশ্যক। নিবনুৱাই কোনো ক্ষেত্ৰত বিফল নহ'বলৈ সতৰ্কতা গ্ৰহণ কৰক। প্ৰেমত গতিশীলতা অব্যাহত থাকিব, কিন্তু আপোনাৰ দুৰ্বল স্বাস্থ্যই পৰিৱেশ অৱনমিত নকৰিবলৈ আপুনি যত্ন লোৱা আৱশ্যক। গৃহত পিতৃতুল্য কোনো ব্যক্তিৰ স্বাস্থ্যই আপোনাৰ চিন্তা সামান্য বঢ়াব পাৰে। কোনো অসৎ ব্যক্তিক আৰ্থিক সহযোগিতা দি আপোনাৰ নিজৰ আৰ্থিক পৰিৱেশ নিম্নগামী নহ'বলৈ লক্ষ্য ৰাখক। আজি আপোনাৰ ব্যয় বাঢ়িব। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কন্যা ৰাশিলৈ। আজি ৰবি আৰু বুধ গ্ৰহ আপোনাৰ একাদশত সঞ্চাৰিত হোৱাৰ ফলত প্ৰায় এমাহ সময় কৰ্মচাৰী আৰু নিবনুৱাৰ শুভ সংযোগ লাভ হ'ব, উন্নতি আহিব, অকস্মাত সৌভাগ্যপ্ৰাপ্তিৰ যুগ। শিক্ষাৰ্থীৰ সুনাম বাঢ়িব, প্ৰেমত শ্ৰেষ্ঠতম বন্ধু লাভ হ'ব। আজি কৰ্মক্ষেত্ৰত আপোনাৰ সুখ্যাতি বাঢ়িব। শিক্ষাৰ্থীয়ে প্ৰতিযোগিতা আদিত খ্যাতি অৰ্জন কৰিব পাৰিব, সৎবন্ধুৰ সংখ্যাও বাঢ়িব। প্ৰেমত সম্পৰ্কৰ আজি বাস্তৱ ৰূপ পোৱাত অগ্ৰগতি লাভ কৰিব। প্ৰিয়জনৰ সংগত সুখো থাকিব, আপুনি এটা উন্নত দিন পাব। গৃহ পৰিৱেশত কোনো মাংগলিক কৰ্মত আপুনি অংশগ্ৰহণ কৰিব লগা হ'ব। অৰ্থপ্ৰাপ্তিৰ লগতে বস্ত্ৰ আদি দ্ৰব্য ক্ৰয় কৰিও আপুনি গৃহসুখত সুখী হ'ব। কোনো বিশিষ্ট ব্যক্তিৰ আগমনতো গৃহসুখ বাঢ়িব। আপোনাৰ আজি কমলা ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ তুলা ৰাশিলৈ। আজি ৰবি আৰু বুধ গ্ৰহে আপোনাৰ দশম ভাৱত অৱস্থান গ্ৰহণ কৰিব, ফলত প্ৰায় এমাহ সময় কৰ্মক্ষেত্ৰত আপুনি উচ্চ বিষয়া অনুগ্ৰহ পাব। নিবনুৱাৰ কৰ্মলাভৰ যুগ। শিক্ষাৰ্থীয়ে বিভিন্ন দিশত সুনাম অৰ্জন কৰিব পাৰিব। প্ৰেমত বাঞ্ছিত স্থান আৰু মৰ্যাদা লাভ কৰিব। আজি আপোনাৰ স্বাস্থ্য যাতে সফলতাৰ বাটত বাধা নহয় তাৰ প্ৰতি আপুনি যত্ন ল'ব লাগিব। শিক্ষাৰ্থীয়ে প্ৰতিভা বিকাশৰ কোনো শুভ সংযোগ লাভ কৰিব। নিবনুৱাই প্ৰতিষ্ঠিত ব্যক্তিৰ লগত সুসম্পৰ্ক স্থাপন কৰিব পাৰিব। প্ৰেমত বাঞ্ছা সিদ্ধিৰ যুগ। স্থান আৰু মান লাভ কৰিব পাৰিব, কিন্তু কোনো কাৰণত আত্মীয়ৰ লগত আপোনাৰ বিতৰ্ক নহ'বলৈ আজি আপুনি যত্ন ল'ব লাগিব। গৃহ পৰিৱেশত আৰ্থিক ক্ষেত্ৰত নতুন কোনো আঁচনিৰ ব্যৰ্থতাই আপোনাক চিন্তিত কৰিব পাৰে। ইয়াৰ মাজতো কোনো সম্পদ ক্ৰয় কৰি আপুনি আৰ্থিকভাৱে লাভৱান হ'ব, সন্তানৰ উন্নতিত সুখ থাকিব। আপোনাৰ আজি গোলাপী ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু মাকৰ ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বিশেষ ৰাশিলৈ। ৰবি আৰু বুধ গ্ৰহ আজি আপোনাৰ নৱম ভাৱলৈ সঞ্চাৰিত হ'ব, ফলত প্ৰায় এমাহ সময় আপুনি সফলতাৰ বাবে বিভিন্ন সমস্যা অতিক্ৰম কৰিব লাগিব। নিবনুৱাৰ ভ্ৰমণ। শিক্ষাৰ্থীয়ে কোনো মূল্যৱান সামগ্ৰী নষ্ট নহ'বলৈ লক্ষ্য ৰাখিব লাগিব। প্ৰেমত প্ৰিয়জনৰ লগত বিতৰ্ক নহ'বলৈ আপোনাক যত্নৰ প্ৰয়োজন হ'ব। আজি কোনো অবাঞ্ছিত সংবাদে আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰিব পাৰে। শিক্ষাৰ্থীয়ে শাৰীৰিক দুৰ্বলতাজনিত কাৰণত আজি শিক্ষাৰ পৰিৱেশ নিম্নগামী নহ'বলৈ যত্ন লওক। নিবনুৱাৰ ভ্ৰমণ কষ্টকৰ হ'লেও সফলতাত আনন্দ থাকিব। প্ৰেমৰ পৰিৱেশ গতানুগতিক। আপোনাৰ শুভভাৱসমূহ অক্ষত থাকিলেও বাঞ্ছিত দিনটোৰ বাবে আপুনি সামান্য ৰ'ব লাগিব। গৃহ পৰিৱেশত কোনো মাংগলিক কৰ্ম আয়োজনৰ যুগ। তীৰ্থস্থান আদি ভ্ৰমণ কৰিও আপুনি সুখী হ'ব পাৰিব। কোনো আপোনজনৰ স্বাস্থ্যই আপোনাৰ চিন্তা সামান্য বঢ়াব পাৰে। আপোনাৰ আজি ক'লা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব
আৰু কমলা ৰং আৰু দুই সংখ্যা অধিক শুভ হ'ব। এবাৰ আহোঁ ধনুৰাশিলৈ। ৰবি আৰু বুধ গ্ৰহে আজি আপোনাৰ অষ্টম ভাৱত অৱস্থান ল'ব, ফলত প্ৰায় এমাহ সময় আপুনি যিকোনো আকস্মিক আঘাতৰ পৰা সাৱধানতা ল'ব লাগিব। শিক্ষাৰ্থী আৰু নিবনুৱাই প্ৰচেষ্টাৰ সফলতা পাব। প্ৰেমত সন্মান লাভৰ লগতে উচ্চ স্থান লাভত আপোনাৰ আশা পূৰণ হ'ব। আজি কোনো অপ্ৰত্যাশিত সংবাদত আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। শিক্ষাৰ্থীয়ে সকলো দিশতে অগ্ৰগতি অব্যাহত ৰাখিব পাৰিব। নিবনুৱাৰ আজি ভ্ৰমণ কষ্টকৰ হোৱাৰ আশংকা আছে। কোনো ক্ষেত্ৰত সামান্য ব্যৰ্থতা আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে। প্ৰেমত গতিশীলতা অব্যাহত থাকিলেও আত্মীয়ৰ চাপ বৃদ্ধি আপোনাৰ দুশ্চিন্তাৰ কাৰণ হোৱাৰ আশংকা দেখা যায়। বিবাহৰ ক্ষেত্ৰতো নতুন কোনো সমস্যাৰ উদ্ভৱৰ আশংকা আছে। গৃহত আৰ্থিক ক্ষেত্ৰত কোনো ব্যক্তিৰ বিশ্বাসভংগ আপোনাৰ চিন্তাৰ কাৰণ হ'লেও আন কোনো উৎসৰ পৰা অৰ্থাগমত আপোনাৰ সুখ থাকিব। ধৰ্মীয় কৰ্মত অংশগ্ৰহণ কৰিব লগাও হ'ব পাৰে। আপোনাৰ আজি গেৰুৱা ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু গোলাপী ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মকৰ ৰাশিলৈ। আজি ৰবি আৰু বুধ গ্ৰহ আপোনাৰ সপ্তম ভাৱত অৱস্থান ল'ব, ফলত প্ৰায় একমাহ সময় আপুনি স্বাস্থ্য আৰু পাৰিবাৰিক বিতৰ্ক আদি নহ'বলৈ যত্ন ল'ব লাগিব। শিক্ষাৰ্থীয়ে অকস্মাত খ্যাতি বৃদ্ধিৰ সুযোগ লাভ কৰিব। প্ৰেমত আত্মীয়ৰ চাপ বৃদ্ধিৰ আশংকা থাকিব। নিবনুৱাৰ শুভ সংযোগ লাভ হ'ব। আজি ভ্ৰমণৰ বাবে আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। শিক্ষাৰ্থীয়ে শাৰীৰিক দুৰ্বলতাৰ বাবে পৰিৱেশ নিম্নগামী নহ'বলৈ যত্ন লওক। নিবনুৱাৰ ভ্ৰমণ কষ্টকৰ হ'লেও সফলতা থাকিব। প্ৰেমত অভাৱত আপোনাৰ মনত দুশ্চিন্তাৰ ৰূপ, অহেতুক বিতৰ্ক আদি নহ'বলৈ যত্ন কৰক। গৃহ পৰিৱেশত ধৰ্মীয় কৰ্মত আপুনি অংশগ্ৰহণ কৰি সুখী হ'ব পাৰিব। অধিক অৰ্থ ব্যয় কৰি বিশেষ কোনো সামগ্ৰী ক্ৰয় কৰিব পাৰিব। গৃহসুখ বঢ়াবৰ বাবে আজি আপোনাৰ সংযম বঢ়াব লগাও হ'ব পাৰে। আপোনাৰ আজি ডাঠ নীলা ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু 1 সংখ্যা অধিক শুভ হ'ব। এবাৰ আহোঁ কুম্ভ ৰাশিলৈ। ৰবি আৰু বুধ গ্ৰহ আজি আপোনাৰ ষষ্ঠ ভাৱলৈ সঞ্চাৰ হ'ব, ফলত প্ৰায় অহা মাহটোত আপোনাৰ সকলো দিশতে বিজয় অব্যাহত ৰাখিব পাৰিব। নিবনুৱাৰ সৌভাগ্যপ্ৰাপ্তিৰ যোগ। শিক্ষাৰ্থীয়ে সকলো দিশতে সন্মান লাভ কৰিব। প্ৰেমত সম্পৰ্কই বাস্তৱ ৰূপ পোৱাত অগ্ৰগতি পাব। আজি কৰ্মক্ষেত্ৰত জ্যেষ্ঠ বিষয়াৰ পৰা আপুনি প্ৰশংসিত হ'ব। শিক্ষাৰ্থীয়ে আজি প্ৰতিযোগিতামূলক ক্ষেত্ৰত সুনাম অৰ্জনৰ সুযোগ পাব। নিবনুৱাই অকস্মাত ভ্ৰমণৰ সিদ্ধান্ত ল'ব লগা হ'ব পাৰে। ভ্ৰমণত সফলতা থাকিব। প্ৰেমৰ পৰিৱেশ উন্নত, গতিশীলতা অব্যাহত থাকিব। প্ৰিয় ব্যক্তিৰ কোনো শুভ সংবাদেও আপোনাক আজি উৎসাহিত কৰিব। গৃহ পৰিৱেশত প্ৰত্যাশিতভাৱে অৰ্থপ্ৰৱাহ অব্যাহত থাকিব। কোনো সম্পদ ক্ৰয় কৰিও আৰ্থিকভাৱে লাভৱান হোৱাৰ লগতে গৃহসুখত আপুনি সুখী হ'ব। পুত্ৰ কন্যাৰ উন্নতিৰ বাবে আজি আপোনাৰ ব্যয় বাঢ়িব। আপোনাৰ আজি কমলা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ মীন ৰাশিলৈ। আজি ৰবি আৰু বুধ গ্ৰহ আপোনাৰ পঞ্চম ভাৱলৈ সঞ্চাৰিত হোৱাৰ ফলত প্ৰায় এমাহ সময় কৰ্মক্ষেত্ৰত সফলতাৰ বাবে বিভিন্ন ব্যক্তিগত সমস্যা আপুনি অতিক্ৰম কৰিবলগীয়া হ'ব পাৰে। নিবনুৱাই স্বাস্থ্যজনিত কাৰণত কোনো সুযোগ নেহেৰাবলৈ যত্ন ল'ব লাগিব। প্ৰেমত অহেতুক বিতৰ্ক নহ'বলৈ আপোনাক যত্নৰ প্ৰয়োজন হ'ব। শিক্ষাৰ্থীয়ে প্ৰতিভা বিকাশৰ বিশেষ সুযোগ লাভ কৰিব। আজি স্বাস্থ্যজনিত কাৰণত কৰ্ম পৰিৱৰ্তন নহ'বলৈ যত্ন লওক। শিক্ষাত আপোনাৰ সফলতা থাকিব, কিন্তু শুভাকাংক্ষী বন্ধুৰ লগত বিবাদ আদি নহ'বলৈও আপুনি যত্ন ল'ব লাগিব। নিবনুৱাই ভ্ৰমণত আশা কৰা মতেই সফলতা পাব। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থকাৰ পাছতো প্ৰিয় ব্যক্তিৰ কোনো আচৰণে অহেতুক আপোনাক দুশ্চিন্তাগ্ৰস্ত কৰিব পাৰে। গৃহ পৰিৱেশত অৰ্থাগম অব্যাহত থাকিলেও আপোনাৰ আজি ব্যয় বাঢ়িব। সন্তানৰ উন্নতিৰ বাবেও ব্যয় বৃদ্ধিৰ আশংকা আছে। আজি বিভিন্ন দিশত আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব। আপোনাৰ আজি মাখন ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক।
আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12টা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।